প্ৰিয় কবি নীলিম কুমাৰ দেৱৰ কবিতা ও মোৰ ছোৱালী। ও মোৰ ছোৱালী, ৰূপালী এছাতি পোহৰে যেতিয়া ৰূপালী কৰিব মোৰ নোম আৰু চুলি। ও মোৰ ছোৱালী, ধৰি ধৰি ৰাস্তা পাৰ কৰাবানে মোক। পক্ষাঘাতত যদি বিকল হৈ পৰে মোৰ দুহাত দুবৰি। ও মোৰ ছোৱালী, হুইল চেয়াৰত বহুৱাই ফুৰাবলৈ নিবানে মোক। দুচকুত যদি ভৰি যায় ডাৱৰ। ও মোৰ ছোৱালী, ছপা আখৰবোৰ যদি দেখো উকা উকা। ও মোৰ ছোৱালী, পঢ়ি শুনাবানে মোক নতুন কবিৰ কবিতা এটি দুটি। তোমাৰ তেজত মই থাকিমনে ও মোৰ ছোৱালী, সাঁচিবানে মোক তোমাৰ বুকুত ও মোৰ ছোৱালী। মচি দিবানে মোৰ মুখৰ লেলাৱতী, টানি দিবানে মোৰ আঙুলিৰ গাঁঠি ও মোৰ ছোৱালী, চেঁচা হৈ আহো যদি। আছিলো কত উজাগৰ তোমাৰ জ্বৰৰ ৰাতি। ও মোৰ ছোৱালী, পাহৰি যাবা নেকি। তেজ বেছি আনিছিলো তোমালৈ আপেল আঙুৰ। ও মোৰ ছোৱালী, তিনিচকীয়া এখন গাড়ী, স্কুলৰ বেগ, টিফিন বক্স। ও মোৰ ছোৱালী, বিস্কুটৰ পেকেট, চুলিৰ বেন, ফ্ৰকৰ কাপোৰ। ও মোৰ ছোৱালী, ভাতৰ পাতত কাঁইট বাচি মাছ জোতা কিনিবলৈ। ও মোৰ ছোৱালী, আঁকি নিছিলো তোমাৰ এখন ভৰি, ইপিনে মাতিছিলা সিপিনে মাতিছিলা। ও মোৰ ছোৱালী, হাঁহিটো আছিলো মই চকুলতো আছিলো, মনত ৰাখিছা। দূৰৈৰ সাগৰৰ ঢৌবোৰকো মই তোমাৰ কথাই সুধিছিলো, কাণৰ কাষৰ বতাহকো মই তোমাৰ কথাই সুধো। ও মোৰ ছোৱালী, অকণমান নেদেখিলে কেনেকৈ ছাতি ফুটি জাৰৰ ৰাতি। ও মোৰ ছোৱালী, বাৰে বাৰে নিহালি কাঁইতে বিন্ধিলে তোমাক। ও মোৰ ছোৱালী, তেজ ওলাইছিল মোৰ। ৰূপালী এছাতি পোহৰে যেতিয়া ৰূপালী কৰিব মোৰ নোম আৰু চুলি, দীঘলকৈ শুৱাই দিব মোক ও মোৰ ছোৱালী, দীঘলকৈ চেঁচা কৰিব মোক ও মোৰ ছোৱালী। শ্মশানত চাই কৰি আহি ও মোৰ ছোৱালী, আকৌ জীয়াই তুলিবানে মোক তোমাৰ বুকুৰ আলমাৰি খুলি। ও মোৰ ছোৱালী, ও মোৰ ছোৱালী, ও মোৰ ছোৱালী।